এই মুহূৰ্তত এক ব্ৰেকিং নিউজ জনাব বিচাৰিছোঁ IND 365 দৰ্শকক। প্ৰসংগ, জুনমণি ৰাভাৰ মৃত্যুৰ ঘটনা নগাঁৱৰ আৱৰ্ত ভৱনত। CBIৰ বৰ্তমান তদন্ত অব্যাহত আছে। জুনমণি ৰাভাৰ মাতৃ কুমিত্ৰা ৰাভা আৰু ঢিং থানাৰ OC ৰাজা ইৰ্ষাদক সোধা পোছা অব্যাহত ৰাখিছে বৰ্তমান সময়ত। DIG লাভলী কাটিয়াৰ নেতৃত্বত চলিছে এই তদন্ত প্ৰক্ৰিয়া। জুনমণিৰ চৰকাৰী আৱাসতো CBIৰ দলৰ তদন্ত বৰ্তমান সময়ত। CBIৰ লগত আছে জুনমণিৰ মাতৃ। CBIৰ DIG লাভলী কাটিয়াৰে জুনমণি মাতৃ লগত লৈ প্ৰৱেশ কৰিছে জুনমণিৰ চৰকাৰী আৱাসত। পুনৰবাৰ জনাইছোঁ এই ব্ৰেকিং নিউজটো। ৰাজা ইৰ্ষাদৰ নাম যিহেতু জুনমণি ৰাভাৰ মাতৃয়ে এজাহাৰত উল্লেখ কৰিছিল, কেতবোৰ গুৰুত্বপূৰ্ণ কথা উল্লেখ কৰিছিল যে মাতৃয়ে কৈছিল ৰাজা ইৰ্ষাদে তেওঁৰ মোবাইলৰ পৰা বহু গুৰুত্বপূৰ্ণ নথি ডিলিট কৰিছে আৰু তাৰ পাছতে বিভিন্ন ব্যৱস্থা গ্ৰহণৰ বাবে দাবী কৰিছিল পৰিয়ালৰ লোকে। এই মুহূৰ্তত জনাইছোঁ এই খবৰ। জুনমণি ৰাভাৰ মৃত্যু ঘটনা সম্পৰ্কত CBIৰ বৰ্তমান জোৰদাৰ তদন্ত দেখিবলৈ পোৱা গৈছে। ঢিং থানাৰ OC ৰাজা ইৰ্ষাদক বৰ্তমান সময়ত সোধা পোছা অব্যাহত ৰাখিছে, লগতে জুনমণি ৰাভাৰ মাতৃকো সোধা পোছা কৰিছে CBIৰ দলটোৱে। SI জুনমণি ৰাভাৰ মৃত্যুৰ ঘটনাই সমগ্ৰ ৰাজ্য জোকাৰি গৈছে, কিন্তু তাৰ পাছতে CID পৰা হস্তান্তৰ কৰি CBIক দায়িত্ব অৰ্পণ কৰা হৈছে। বৰ্তমান সময়ত CBIয়ে সেই দায়িত্ব গ্ৰহণ কৰি ন্যায়ৰ দিশে গতি কৰিছে। বৰ্তমান কিমান দূৰ সোধা পোছাৰ অন্তত আৰু কোন CBIৰ জেৰাৰ সন্মুখীন হ'ব সেয়া ডাঙৰ কথা এই মুহূৰ্তত আহি পৰিছে। উল্লেখ্য যে জুনমণি ৰাভাৰ চৰকাৰী কোৱাৰ্টাৰৰ প্ৰতিবেশী আছিল ৰাজা ইৰ্ষাদ। জুনমণি দুৰ্ঘটনা সংঘটিত হোৱাৰ নিশা নিজৰ জীয়াৰীৰ কোনো খবৰ নাপায় জুনমণিৰ মাক সুভদ্ৰাই কাষ চাপিছিল চুবুৰীয়াৰ ৰাজা ইৰ্ষাদৰ। মাকে নিজৰ মোবাইল ফোনেৰে ৰাজা ইৰ্ষাদক জুনমণিলৈ যোগাযোগ কৰিবলৈ কৈছিল, কিন্তু অতি কৌশলেৰে ইৰ্ষাদে জুনমণিৰ মাকৰ মোবাইলৰ বহু তথ্য ডিলিট কৰা বুলি অভিযোগ কৰে জুনমণিৰ ৰাভাৰ মাতৃয়ে। শুকুৰবাৰে নগাঁও সদৰ থানাত জুনমণিয়ে মাতৃয়ে দাখিল কৰা এজাহাৰত নাম আছে ৰাজা ইৰ্ষাদৰ। মাতৃৰ ফোনৰ তথ্য নষ্ট কৰাৰ গুৰুতৰ অভিযোগ উত্থাপন হৈছিল ৰাজা ইৰ্ষাদৰ বিৰুদ্ধে, কিন্তু বৰ্তমান সময়ত দেখিবলৈ পোৱা গৈছে CBIয়ে জেৰা অব্যাহত ৰাখিছে, মাৰাথান জেৰা অব্যাহত ৰাখিছে জুনমণি ৰাভা আৰু ৰাজা ইৰ্ষাদক। এতিয়া পৰৱৰ্তী সময়ত জানিব পৰা যাব ৰাজা ইৰ্ষাদ আৰু জুনমণি ৰাভাৰ মাতৃক তদন্ত কৰি বা কিদৰে অন্বেষণ কৰি তেখেতলোকৰ পৰা কি তথ্য লাভ কৰে সেয়া সময়ত হ'ব লক্ষণীয়। কিন্তু এই মুহূৰ্তৰ এই ব্ৰেকিং নিউজটো জনাইছোঁ, ৰাজা ইৰ্ষাদ আৰু জুনমণি ৰাভাৰ মাতৃক সোধা পোছা অব্যাহত ৰাখিছে CBIৰ দলটিয়ে।